যিকোনো এটা মাৰ্কেটিং কেম্পেইন আপুনি ছাকচেছফুল কৰিব বিচাৰে যদি তেতিয়াহ'লে আপুনি নিজৰ যোনটো আইডিয়েল কাষ্টমাৰ আছে আইডিয়েল কাষ্টমাৰৰ আপোনাৰ পেইন পইণ্ট আপোনাৰ তেওঁলোকৰ ডিজায়াৰ তেওঁলোকৰ ইণ্টাৰেষ্ট কি তেওঁলোকৰ এজ বেকেট কি তেওঁলোকে কি কি বস্তুত ইণ্টাৰেষ্ট আছে তেওঁলোকে আপোনাৰ পৰা কি বিচাৰে এই সকলোবোৰ আপুনি উলিয়াব লাগিব এই ইয়াকে আপোনাৰ যোনটো ৰিচাৰ্চ কৰে তাক কয় বায়াৰ পাৰ্চনা এই বায়াৰ পাৰ্চনা কেনেকৈ ক্ৰিয়েট কৰিম আমি কি কি অনলাইন টুল আছে অনলাইনত কি কি আপুনি ফ্ৰী টুল ইউজ কৰি পেলাই আপোনাৰ আইডিয়েল কাষ্টমাৰ যোনজন আছে তেওঁৰ আপোনাৰ প্ৰডাক্ট নহ'বা ছাৰ্ভিচৰ সেই বায়াৰ পাৰ্চনাটো আপুনি কেনেকৈ ক্ৰিয়েট কৰিম সেইটো যদি জানিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব আমি ইয়াতে কিছুমান টুলৰ ইউজ কৰিম যোনটো অনলাইন টুল ফ্ৰী টুল হয় সেইবোৰ ইউজ কৰি পেলাই আমি যিকোনো এটা আপোনাৰ প্ৰডাক্ট যিকোনো এটা ছাৰ্ভিচ যদি আছে তেওঁলোকৰ ইণ্টাৰেষ্ট তেওঁলোকৰ ডিজায়াৰ তেওঁলোকৰ পেইন পইণ্ট এইবোৰ চব উলিয়াব পাৰিব তেতিয়াহ'লে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব নমস্কাৰ মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট হেল্ল' এভৰিৱান মই পুনৰ স্বাগতম জনাইছোঁ আপোনালোকক আজি আমি ডিছকাছ কৰিম বায়াৰ পাৰ্চনা কি হয় বায়াৰ পাৰ্চনা আৰু কিমান ইম্পৰ্টেণ্ট এটা মাৰ্কেটিং কেম্পেইন এটা বিজনেছ ছাকচেছফুল হ'বৰ কাৰণে যিকোনো এটা বিজনেছ ছাকচেছফুল হ'বৰ কাৰণে বায়াৰ পাৰ্চনাটো কিমান ইম্পৰ্টেণ্ট হয় আৰু এইটো কি হয় তাৰ বিষয়ে আমি ডিছকাছ কৰিম চাওক এতিয়া যিকোনো এটা মাৰ্কেটিং কেম্পেইন আপোনাৰ ছাকচেছফুল হ'বৰ কাৰণে আপোনাক যোনটো আপুনি এডত যোনটো লিখিছে এড কপি যোনটো লিখিছে আৰু আপোনাৰ যোনটো লেণ্ডিং পেজত যোনটো কপি লিখিছে সেইটো কপি আপোনাৰ যোনটো টাৰ্গেটেড অডিয়েঞ্চ আছে তাক আপোনাৰ হিট কৰিব লাগিব পেইন পইণ্টবোৰত আপুনি হিট কৰাব লাগিব তেতিয়াহে আপোনাৰ যোনটো কপিৰ লগত আপোনাৰ যোনটো আপোনাৰ কণ্টেণ্ট আছে সেইটোৰ লগত এংগেজ কৰিব পাৰি নহ'বা যদি আপুনি জেনেৰিক কিবা কিবি লিখে আপোনাৰ যদি জেনেৰিকভাৱে লিখে আপোনাৰ একো ৰিচাৰ্চ নকৰাকৈ তেতিয়া আপোনাৰ সেই এড কপিটো ফেইল হৈ যাব আৰু যেতিয়া এড কপিটো বেয়া হ'ব তেতিয়া আপোনাৰ মাৰ্কেটিং কেম্পেইনটোও বেয়া হ'ব তাৰ কনভাৰ্জনো বেয়া হ'ব গতিকে আপোনাৰ এড কপিটো এটা এংগেজিং আপোনাৰ এড কপি লিখিবলৈ আপোনাৰ কনভাৰ্টিং যদি এড কপি এটা লিখিব বিচাৰিছে আপোনাৰ এডটোৰ কাৰণে আৰু আপোনাৰ লেণ্ডিং পেজৰ কাৰণে অথবা আপোনাৰ যিকোনো মাৰ্কেটিং মেছেজ লিখাৰ কাৰণে তেতিয়াহ'লে আপোনাৰ প্ৰথম কামটো হ'ব আপুনি বায়াৰ পাৰ্চনাটোক আপুনি ক্ৰিয়েট কৰিব লাগিব বায়াৰ পাৰ্চনা মানে কি হৈছে আপোনাৰ যোনটো টাৰ্গেটেড অডিয়েঞ্চ আপোনাৰ যোনটো প্ৰডাক্ট আছে আপোনাৰ এটা টাৰ্গেটেড অডিয়েঞ্চ থাকিব সেই অডিয়েঞ্চটো আপুনি যদি প্ৰডাক্টটো চবৰ কাৰণে বনাইছোঁ তেতিয়া চবেই কিনিব তেতিয়া আপুনি তেনেকৈ যদি লিখে তেতিয়াহ'লে সেইটো এটা ভাল কপি নহয় আপুনি কপিটো ভাল হ'বৰ কাৰণে আপোনাৰ যোনটো টাৰ্গেটেড অডিয়েঞ্চ সেইটো চিলেক্ট কৰি ল'ব লাগিব কেনেকুৱা এজ ৰেঞ্জত আছে কি জেণ্ডাৰ যদি হয় কেনেকুৱা আপোনাৰ প্ৰডাক্টৰ যোনটো টাইপ আছে সেই টাইপটো কোনটো অডিয়েঞ্চৰ লগত আপুনি টাৰ্গেট কৰিছে কোনটো এজ গ্ৰুপক আপুনি টাৰ্গেট কৰিছে কোনটো আপোনাৰ যোনটো ইনকাম ৰেঞ্জ আছে এইটো ইনকাম ৰেঞ্জৰ ভিতৰত পৰে নেকি এইটো হাই পাৰ্চেছ কৰা মানে হাই ভেলু আইটেম নেকি তেনেকুৱা ধৰণৰ আপুনি ডিপেণ্ড কৰি পেলাই আপুনি প্ৰথমতে আপুনি টাৰ্গেটেড অডিয়েঞ্চটো চিলেক্ট কৰি ল'ব লাগিব তাৰপিছত আমি টাৰ্গেটেড অডিয়েঞ্চটো চিলেক্ট কৰাৰ পিছত নেক্সটটো হ'ব আপোনাৰ প্ৰথমতে ডিফাইন কৰি ল'লে টাৰ্গেট অডিয়েঞ্চটো আপোনাৰ আইডিয়েল কাষ্টমাৰজন ডিফাইন কৰি ল'লে আপুনি এজন কাষ্টমাৰ বুলি ধৰি ল'লে মই যোনটো কপি লিখিছে অকল এজনৰ কাৰণে লিখিম ওৱান আইডিয়েল কাষ্টমাৰ ধৰি ল'লে সেই আইডিয়েল কাষ্টমাৰজনক ভিত্তি কৰি আপুনি সেই আইডিয়েল কাষ্টমাৰজনৰ পেইন কি আছে আপুনি কি প্ৰব্লেমটো ছল্ভ কৰিব আপোনাৰ প্ৰডাক্টৰ দ্বাৰা তেওঁ কি পেইন আছে তেওঁ কি প্ৰব্লেম আছে কি ডিজায়াৰ আছে সেইবোৰ আপুনি হিট কৰিব পাৰিব লাগিব ন কপিৰ জৰিয়তে যদি আপুনি হিট কৰিব পাৰে তেওঁৰ প্ৰব্লেমটো হিট কৰি দিব পাৰে তেওঁৰ ডিজায়াৰ যোনটো আছে সেইটো হিট কৰি আপুনি কপিৰ দ্বাৰা হিট কৰালে তেতিয়াহ'লে আপোনাৰ সেইটো এটা ছাকচেছফুল কপি হৈ যাব এতিয়া এটা ছাকচেছফুল কপি লিখিবৰ কাৰণে আপোনাৰ যোনটো টাৰ্গেটেড অডিয়েঞ্চ আছে যোনটো আপোনাৰ আইডিয়েল কাষ্টমাৰ আছে আইডিয়েল কাষ্টমাৰজনৰ আপোনাৰ পেইন পইণ্ট আৰু তেওঁ প্ৰব্লেম সেইবোৰ জানিব লাগিব সেইটো জানিবৰ কাৰণে আমি কি মেথড ইউজ কৰিম সেই পেইন পইণ্টবোৰ উলিওৱাটোকে বায়াৰ পাৰ্চনা বুলি কয় আমি তেওঁ কি পেইন পইণ্ট আছে পেইন পইণ্টবোৰ আমি তেওঁ উলিয়াম আমাৰ টাৰ্গেটেড অডিয়েঞ্চৰ কি পেইন পইণ্ট আছে কি ডিজায়াৰ আছে তেওঁলোকে এনেকুৱা মানুহবোৰৰ সেইবোৰ আমাৰ অবজেকশ্যনবোৰ ক্লিয়াৰ কৰি দিম আমি সেইটো কিহৰ কাৰণে উলিয়াম কাৰণ আমি কপিত সেই অবজেকশ্যনবোৰ ক্লিয়াৰ কৰি দিব পাৰিম
এতিয়া কিছুমান টুলৰ কথা আমি ডিছকাছ কৰিম, এই পেইন পইণ্টবোৰ কেনেকৈ পাম আমি। কিছুমান টুলৰ কথা এতিয়া ডিছকাছ কৰিছোঁ। প্ৰথম টুলটো হৈছে যদি আপোনাৰ প্ৰডাক্ট বেছ, আপোনাৰ কিবা প্ৰডাক্ট চেল কৰি আছে, আপোনাৰ ফিজিকেল প্ৰডাক্ট চেল কৰি আছে, অথবা ই বুক হ'লেও হ'ব, যোনটো বেচিকেলি ফিজিকেল প্ৰডাক্ট যদি চেল কৰি আছে, তেতিয়াহ'লে আপুনি এমেজনত যাব পাৰে। এমেজনততো বহুত আপোনাৰ বেছিভাগ প্ৰডাক্টেই আপোনাৰ চেল হয় এমেজনত। যদি আপোনাৰ প্ৰডাক্টটো যদি এমেজনত আছে, তেতিয়া আপুনি এমেজনত গৈ এবাৰ ৰিচাৰ্চ কৰক। এমেজনত গৈ ৰিচাৰ্চ কৰিলে আপুনি তাৰ আপুনি কুৱেশ্যনবোৰ দেখা পাব, তাৰ ৰিভিউবোৰ চাওক, এতিয়া কি কুৱেশ্যন সুধিছে সেইবোৰ চাওক, মানুহে কেনেকুৱা ধৰণৰ ডিছকাশ্যন কৰি আছে। এতিয়া আপুনি আইডিয়াটো পাব কি পেইন পইণ্ট আছে, সেই পেইন পইণ্টবোৰ আপুনি উলিয়াব পাৰিব। এটা আছে Quora.com। Quora.com আমি কুৱেশ্যন সুধিব পাৰে, তাৰ এনচাৰ পায়। আপুনি কুৱেশ্যনো সুধিব পাৰে, এনচাৰো দিব পাৰে। দুটা মানে এটা কমিউনিটিজ আপোনাৰ এটা ৱেবছাইট হয়। তেতিয়াহ'লে এইটো Quora.com আপুনি যাব পাৰে, গৈ পেলাই আপোনাৰ প্ৰডাক্টৰ বিষয়ে চাৰ্চ কৰিলে কুৱেশ্যনবোৰ দেখা পাব। তেতিয়া কি কুৱেশ্যন সুধিছে মানুহে, তাৰপৰা আপুনি আইডিয়া পাই যাব এটা আপোনাৰ পেইন পইণ্ট আৰু প্ৰব্লেমবোৰৰ। তাৰপিছত আহি গ'ল ফেচবুক গ্ৰুপ। ফেচবুক গ্ৰুপত আপুনি যদি ফেচবুকত টাইপ কৰে, আপোনাৰ যোনটো আপোনাৰ ইণ্ডাষ্ট্ৰি আছে, সেই ইণ্ডাষ্ট্ৰি গ্ৰুপটো আপুনি জইন কৰি পেলাই আপুনি ভিজিট কৰিব পাৰে গ্ৰুপবোৰত কেনেকুৱা ধৰণৰ ডিছকাশ্যন হয়। আপোনাৰ যোনটো ইণ্ডাষ্ট্ৰি আপুনি চিলেক্ট কৰক, আৰু ৱেইট লছত আছে, ৱেইট লছ গ্ৰুপত আপুনি জইন কৰক। জইন কৰি পেলাই ৱেইট লছত এইবোৰ মানুহবোৰে কেনেকুৱা কথা ডিছকাশ্যন কৰে, সেইবোৰৰ পৰা আপুনি আইডিয়া পাই যাব। নেক্সট হৈছে গুগলত গৈ পেলাই আপুনি চাৰ্চ কৰিলে আপুনি তাৰে আইডিয়া পাব। আৰু গুগলত আপুনি ৱেবছাইটবোৰত গ'লেও ভিজিট কৰিব পাৰে। অথবা গুগল ফৰাম কিছুমান আছে, গুগল ফৰামবোৰত গৈ পেলাই আপুনি জইন কৰক, গৈ পেলাই সেইবোৰ ডিছকাশ্যনবোৰ চাওক পঢ়ি পেলাই। এইকেইটা টুল মই ক'লোঁ অনলাইন টুল। তাৰ বাহিৰেও আপুনি ছাৰ্ভে কৰাব পাৰে। আপুনি আপোনাৰ অডিয়েঞ্চবোৰৰ ধৰক আপুনি গম পায়, যোন অডিয়েঞ্চ আছে তেওঁলোকক ছাৰ্ভে আপুনি নিজেই গৈ পেলাই, যদি আপোনাৰ যদি এক্সিষ্টিং অডিয়েঞ্চ আছে, তেতিয়াহ'লে আপুনি ছাৰ্ভে এটা কৰাব পাৰে। কেনেকুৱা ধৰণৰ প্ৰব্লেম হৈছে, কি ধৰণৰ আপোনাৰ প্ৰডাক্টটো কেনেকুৱা আপুনি বিচাৰিছে, তেনেকুৱা কুৱেশ্যন কিছুমান সুধি পেলাই আপুনি ছাৰ্ভে ফৰ্ম এখন দিব পাৰে। নহবা আপুনি ডাইৰেক্ট ছাৰ্ভে এটা কুৱেশ্যনো সুধিব পাৰে। সেইটোৰ পৰা বহুত আইডিয়া পাই যাব, আৰু সেই অবজেকশ্যনবোৰ আপুনি ক্লিয়াৰ কৰি দিব পাৰিব আপোনাক এড কপি দিব। এতিয়া আমি এবাৰ দেখাই দিছোঁ মই কি আপুনি যদি এমেজনত যায়, এমেজনত মই প্ৰথমটো কৈছিলোঁ, এমেজনত ধৰক মই ৱেইট লছ প্ৰডাক্ট ফৰ মেন এইটো চাৰ্চ কৰিলোঁ। এই প্ৰডাক্টবোৰ চাব পাৰে আপুনি, প্ৰডাক্টবোৰ অ'পেন কৰিলে এইটো ৱেইট লছ প্ৰডাক্ট, এইটো মাচেল ব্ৰেজৰ ৱেইট লছ প্ৰডাক্ট। এইটো ৱেইট লছ প্ৰডাক্টবোৰ আপুনি তাৰপিছত এইপিনে কুৱেশ্যনবোৰ চাওক। আপুনি এই মানুহৰ যোনবোৰ কুৱেশ্যন, ইজ ইট অৰিজিনেল প্ৰডাক্ট, মানে মানুহৰ এটা ট্ৰাষ্ট ফেক্টৰটো থাকে, হাউ ইট ইজ ৱৰ্ক। তাৰপিছত ইজ ইট সুইটেবল ফৰ নন ভেজিটেৰিয়ান পাৰ্চন, এইবোৰ মানুহৰ অবজেকশ্যন। এই অবজেকশ্যনবোৰ আপুনি কপিটো এনেকৈ লিখিব, এই অবজেকশ্যনবোৰ যাতে ক্লিয়াৰ হৈ যায়। যোনটো কুৱেশ্যন সুধিছে এইবোৰ ক্লিয়াৰ কৰি দিব পাৰে যাতে আপোনাৰ কপিত। তাৰপিছত আপুনি তলত ৰিভিউবোৰত যাওক, এই ৰিভিউবোৰ পঢ়ক। এই ৰিভিউবোৰ পঢ়িলে আপুনি তাৰ আইডিয়া পাব, আপুনি তেওঁলোকে কি ডিছকাছ কৰিছে। এইবোৰ হ'ল কাষ্টমাৰ। কাষ্টমাৰৰ আপোনাৰ ইয়াতে আপুনি পাই আছে কাষ্টমাৰৰ আপোনাৰ ফিডবেকবোৰ। যদি আপুনি এনেকুৱা টাইপৰ প্ৰডাক্ট চেল কৰি আছে, যে এনেকুৱা এইটোতো আপোনাৰ ৱেইট লছ পিল হ'ব লাগে, কি হয় চাব লাগিব। ফেট বাৰ্ণাৰ, এইটো ফেট বাৰ্ণাৰ টাইপ এইটো প্ৰডাক্ট হয়। যদি আপোনাৰ প্ৰডাক্টটো ইয়াৰ লগত মিলে, তেতিয়াহ'লে আপুনি যোনটো কেটেগৰীত চিলেক্ট কৰি প্ৰডাক্ট বেছি আছে, সেইটো কেটেগৰীটো আপোনাৰ এমেজনত প্ৰডাক্ট পাই যাব। সেই তেনেকুৱা টাইপৰ প্ৰডাক্ট, যদি এইটো ফেট বাৰ্ণাৰ চেল কৰি আছে আপুনি, তেতিয়া আপুনি এইটো আহি পেলাই এইবোৰ আপুনি ষ্টাডি কৰিব লাগিব। প্ৰথমতে কুৱেশ্যনবোৰ চালে, মানুহে কি কুৱেশ্যন সুধিছে, ৰিভিউবোৰত আপুনি থৰ'লি পঢ়িব লাগিব। এইটো আপোনাৰ বহুত টাইম কনজিউমিং প্ৰচেছ হয়। এইটো এনেকুৱা নহয় যে 10 মিনিটত মই ক্লিয়াৰ কৰি দিলোঁ, আপোনাৰ বায়াৰ পাৰ্চনা হৈ গ'ল মোৰ, তেনেকুৱা নহয়। এইটোত বহুত টাইম দিব লাগিব আপোনাৰ। এইটো টাইম দি পেলাই আপুনি পেইন পইণ্টবোৰ উলিয়াব লাগিব মানুহৰ। সেই পেইন পইণ্টবোৰ উলিয়াবৰ কাৰণে আপুনি টাইম দিব লাগিব। আৰু এই যোনটো পেইন পইণ্ট ওলাব, আপুনি এখন এক্সেল শ্বীট মেইনটেইন কৰক, তাতে আপুনি কি পইণ্টবোৰ পাইছে সেইবোৰ লিখি ৰাখক, এইবোৰ নোট কৰি ৰাখক। পিছত এইবোৰ কেতিয়া লাগিব আমাক, যেতিয়া আমি এড কপিটো লিখিম। গতিকে দেখা পাইছে কেনেকৈ মাৰ্কেটিং কৰোঁতে আপোনাৰ সকলোতকৈ ইজি কাম হ'ল মাৰ্কেটিঙৰ এড কেম্পেইন চলোৱা। আৰু প্ৰথমতে যোনবোৰ কাম কৰোঁ সেইবোৰ হ'ল ডিফিকাল্ট টাইমটো। গতিকে আপোনাৰ প্ৰথম আপোনাৰ
যোনটো প্ৰেক্টিছ সেই প্ৰেক্টিছটোৱে মেইন আপোনাৰ এটা এড কেম্পেইন ছাকচেছফুল হ'বৰ কাৰণে এতিয়া এইবোৰ প্ৰেক্টিছ আমি কৰিব লাগিব এতিয়া এটা এড কেম্পেইন চলোৱাৰ আগতে নেক্সট আমি যাম নেক্সট কোৰাত যাওঁ যদি এইবোৰ চাওঁ মই চাৰ্চ কৰিছোঁ হাউ টু লুজ ৱেইট তেতিয়া এইবোৰ কুৱেশ্যনবোৰ আহিছে এনচাৰবোৰ পঢ়ি চাব এইবোৰ তেতিয়া ইয়াতে আইডিয়া পাই যাব কোৰাত গ'লে তাৰপিছত মাচুল এতিয়া মই ফেচবুকত আহিলোঁ ফেচবুক গ্ৰুপ এটাত এই গ্ৰুপটোত আহিছোঁ মই ফিটনেছ এণ্ড ৱেইট লছ টিপছ এইটো গ্ৰুপটোৰ নাম এই গ্ৰুপটোত আপুনি চাব পাৰে কেনেকুৱা ধৰণৰ কুৱেশ্যন সুধি আছে হোৱাট ইজ দ্য মষ্ট ডিফিকাল্ট পাৰ্ট এবাউট লুজিং stubborn belly fat right now. Hi everyone, I am looking for a partner to lose weight together. এইবোৰ যোনবোৰ প্ৰব্লেম আছে আপোনাৰ এইবোৰ মানুহে এইবোৰ যোনবোৰ ডিছকাছ কৰিছে সেইবোৰৰ পৰা আপুনি পেইন পইণ্টবোৰ উলিয়াই দিব পাৰিব আৰামত তাৰপিছত এইবোৰ এইটো ফৰাম এটাত আহিছে এইটো ৱেইট লছ ফৰাম তাতে আপুনি গৈ পেলাই ৱেবছাইট এইবোৰত আপুনি যাব পাৰে কেনেকৈ এইবোৰ ডিছকাশ্যন হৈছে ৱেইট লছ ফৰাম এইটো আপুনি ৱেইট লছ ছাপৰ্ট ফৰাম এইটো ৱেইট লছ ছাপৰ্ট ফৰামটো আপুনি যিকোনো ফৰাম যাব লাগিব টাইপ কৰিব লাগিব ইন টাইটেল দ্য কলম আপোনাৰ ৱেইট লছ ফৰাম এনেকৈ টাইপ কৰি দিলে আপুনি গুগলত যদি চাৰ্চ কৰে তেতিয়া আপোনাৰ ফৰামবোৰ দেখাব যদি ফৰামবোৰ আপুনি ভিজিট কৰে তাৰ মাজত আপুনি ডিছকাশ্যনবোৰ পাব ইয়াতে তেতিয়াহ'লে এইকেইটাই আছিলে আপোনাৰ আপুনি চাব পাৰে এইকেইটা টুল মই ক'লোঁ আপুনি এই টুলকেইটা ইউজ কৰি পেলাই আপুনি নিজৰ বায়াৰ পাৰ্চনাটো ক্ৰিয়েট কৰি পেলাই নিজৰ এড কপিটো আপোনাৰ মাষ্টাৰ ষ্ট্ৰ'ক এটা খেলি দিয়ক এড কপিত এই বায়াৰ পাৰ্চনৰ যোগেদি এইবোৰ কাম বহুতে নকৰে আমাৰ অসমত মই দেখিছোঁ এইবোৰ ৰিচাৰ্চ নকৰে আপোনাৰ মাৰ্কেটিং কৰোঁতে অকল এড কেম্পেইনটো চলায় আৰু কিয় ছাকচেছ নহ'ল তাকে ভাবি থাকে গতিকে আমি প্ৰথমতে আপুনি ৰিচাৰ্চ কৰিব লাগিব ৰিচাৰ্চ কৰি পেলাই আপুনি আপোনাৰ যোনটো পেইন পইণ্টবোৰ হিট কৰিব পাৰিব লাগিব মাৰ্কেটিং মানে কি মাৰ্কেটিং হৈছে এড চলোৱা আপোনাৰ অকল ফেচবুকত এড চলোৱাটো মাৰ্কেটিং নহয় মাৰ্কেটিং হৈছে আপোনাৰ যোনটো টাৰ্গেটেড অডিয়েঞ্চক আপুনি নিজৰ পেইন পইণ্টবোৰ কি আপুনি ছল্ভ কৰিব পাৰে পেইন পইণ্টবোৰ সেইবোৰ হিট কৰিব লাগিব আপোনাৰ মাৰ্কেটিং মেছেজটো যাব লাগিব সেইটোৱে হৈছে মাৰ্কেটিং আপুনি অকল এড এটা ক্ৰিয়েট কৰি দিলে ইমেজ এখন লগাই দিলে তাৰপিছত আপুনি ৰান কৰি দিলে সেইটো দি আপোনাৰ লং টাৰ্মত ছাকচেছফুল হ'ব নোৱাৰিব গতিকে আজি ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট আছিলে আপুনি বহুত মন দি চাওক আপুনি এবাৰ আজিয়ে গৈ পেলাই চাওক আপোনাৰ ফেচবুকত যাওক আপোনাৰ ফেচবুক গ্ৰুপত জইন কৰক গুগলত আপোনাৰ ফৰামবোৰ যাওক আপোনাৰ এমেজনত যদি আপোনাৰ প্ৰডাক্টটো আছে এমেজনৰ সেই প্ৰডাক্টটো গৈ পেলাই আপুনি ৰিভিউবোৰ চেক কৰক আৰু আপোনাৰ কোৰাত গৈ পেলাই আপুনি চেক কৰক অথবা আপুনি আপোনাৰ কাষ্টমাৰকে নিজৰে ডাইৰেক্টলি সুধিব পাৰে আপুনি ছাৰ্ভে এটা কৰি লওক এতিয়া আপুনি নিজৰ পেইন পইণ্টবোৰ উলিয়াব পাৰিব সেই পেইন পইণ্টবোৰৰ দ্বাৰা আপুনি এড কপি এটা লিখিব পাৰিব তেতিয়াহে আপুনি মাৰ্কেটিংটো ছাকচেছফুল হ'ব গতিকে আজি যদি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব আৰু যদি ডিজিটেল মাৰ্কেটিং আৰু চেলছ ফানেল আৰু এটা বিজনেছত কেনেকৈ অনলাইন গ্ৰ' কৰিব পাৰি সেই বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মই ৰেগুলাৰ ডিজিটেল মাৰ্কেটিং আৰু চেলছ ফানেল আৰু অনলাইন বিজনেছৰ ওপৰত ৰেগুলাৰ ভিডিঅ' দি থাকোঁ আৰু এই ভিডিঅ'বোৰ চাই মই জানো মই আশা কৰোঁ আপোনালোকে যদি থ্ৰ'লি চাই তেতিয়াহ'লে আপোনাৰ মাৰ্কেটত ইউজ কৰিব পাৰিব আপুনি বিজনেছত ইউজ কৰিব পাৰিব আৰু নিজৰ ৰেভিনিউ ডাবল কৰিব পাৰিব তেতিয়াহ'লে আজিলৈ ইমানেই ধন্যবাদ